নমস্কাৰ বন্ধুসকল, লাইভ আছাম ইউটিউব চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই কটন বিশ্ববিদ্যালয় এডমিশ্যনৰ খবৰ লৈ আহিছোঁ। কটন বিশ্ববিদ্যালয়ৰ বৰ্তমান হায়াৰ ছেকেণ্ডাৰী আৰু ইউ জিৰ এডমিশ্যন প্ৰচেছ চলি আছে। ইউ জিৰ এডমিশ্যন প্ৰচেছ 24 জুলাইৰ পৰা আৰম্ভ আৰু 7 আগষ্টলৈকে চলিব। আৰু এতিয়ালৈকে পি জিৰ যি এডমিশ্যন প্ৰচেছ অহা নাই, কামিং চুন বুলি আছে। আৰু যেতিয়া পি জি কৰ্চৰ এডমিশ্যনৰ খবৰ আহিব তেতিয়া মই আপোনালোকক জনাই দিম। গতিকে বন্ধুসকল, যদিহে মোৰ চেনেলটি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, এইখন হৈছে কটন বিশ্ববিদ্যালয়ৰ অফিচিয়েল নটিফিকেশ্যন। আৰু এই অফিচিয়েল নটিফিকেশ্যনৰ জৰিয়তে তেওঁলোকে যি কটন বিশ্ববিদ্যালয় ইউ জিৰ এডমিশ্যন অৰ্থাৎ তাত ডিগ্ৰী কৰিম বুলি ভাবি আছে, BA, BSc, BA লিবাৰেল আৰ্টছ, BCA আদি কৰ্চসমূহ কটন বিশ্ববিদ্যালয় কৰিম বুলি ভাবি আছে, তেওঁলোকৰ বাবে এই নটিফিকেশ্যনখন আউট হৈছে। আৰু তেওঁলোকে যি কটন বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইট আছে www.cottonuniversity.ac.in লগ ইন কৰি তেওঁলোকে এপ্লিকেশ্যন কৰিব লাগিব। আৰু এই এপ্লিকেশ্যন চলিব 24 জুলাইৰ পৰা 7 PM 7 আগষ্টলৈকে এই এপ্লিকেশ্যন চলিব। আৰু এপ্লিকেশ্যন কৰাৰ পিছত 11 আগষ্টত তেওঁলোকে মেৰিট লিষ্ট পাব্লিছ কৰিব। আৰু তাৰ আগতে এপ্লিকেশ্যন কৰাৰ আগতে আপোনালোকে এটা ইউনিক আইডি বনাই ল'ব লাগিব। আৰু ইউনিক আইডিটো যিহেতু আপোনালোকে কিছুমানে বনাই লৈছে, আৰু এতিয়া সেই ইউনিক আইডিৰে আপোনালোকে এপ্লাই কৰিব লাগিব। বন্ধুসকল, পলম নকৰি চাওঁচোন আহক অনাৰ্ছ ল'বলৈ তাত কিমান ছিট আছে কোন ছাবজেক্টৰ। এন্থ্ৰপ'লজি আছে 25, এৰাবিক 10, এছামিছ 50, বেংগলী 10, ইকনমিক্স 60, এডুকেশ্যন 25, ইংলিছ 60, জিঅ'গ্ৰাফি 25, হিন্দী 20, হিষ্টৰী 40, মেথমেটিক্স 5, মাছ কমিউনিকেশ্যন 25, পাৰ্চিয়ান 10, ফিলচফি 40, পলিটিকেল চায়েন্স 60, সাইক'লজি 30, সংস্কৃত 15, ছ'চিয়লজি 30। এইকেইটা হ'ল আৰ্টছৰ। আৰু ছায়েন্সৰ কেইটা হ'ল এন্থ্ৰপ'লজি 5, বায়'টেকন'লজি 45, বটানী 50, কেমেষ্ট্ৰি 65, কম্পিউটাৰ চায়েন্স 20, ইকনমিক্স 20, জিঅ'গ্ৰাফি 5, জিঅ'লজি 40, মেথমেটিক্স 80, ফিজিক্স 65, ষ্টেটিক্স 30, জুলজি 60। বন্ধুসকল, এটা কথা কৈ দিছোঁ যে যিসকলে BCA বা BA অনাৰ্ছ ইন মাছ কমিউনিকেশ্যন এণ্ড জাৰ্নেলিজিম আৰু বায়'টেকন'লজিৰ BSc কৰিব বিচাৰে তেওঁলোকে কিন্তু এডমিশ্যন কৰিব লাগিব নিজৰ পইচাৰে। আৰু যিহেতু এইবাৰ গভমেণ্টে বাকী কৰ্চৰ বাবে তেওঁলোকে যি এডমিশ্যন ফি ফ্ৰী দিছে, কিন্তু এই তিনিটা কৰ্চৰ বাবে ইউনিভাৰ্চিটি কৈছে যে আপোনালোকে নিজৰ পইচাৰে বা নিজৰ টকাৰে আপোনালোকে এডমিশ্যন কৰিব লাগিব। আৰু যি ইলিজিবল ক্ৰাইটেৰিয়া আছে আপোনাৰ সেইখিনি আপোনালোকে নিশ্চয় জানে। 10+2 হ'ব লাগিব। আৰু যদি আপুনি ছায়েন্সৰ ল'ব বিচাৰে ছায়েন্স ষ্ট্ৰীমৰ পৰা হ'ব লাগিব। আৰু যদি আপুনি আৰ্টছৰ ল'ব বিচাৰে আৰ্টছ ষ্ট্ৰীমৰ পৰা হ'ব লাগিব। আৰু লাষ্ট ডেটটো আপোনালোকক কৈ দিছোঁ অলৰেডি 7 আগষ্ট 2020 আৰু 24 জুলাইৰ পৰা আৰম্ভ হৈছে। কৈছে যে আপোনালোকে কেনেদৰে এপ্লাই কৰিব। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে যি অফিচিয়েল ৱেবছাইট এই অফিচিয়েল ৱেবছাইটত যাব। আৰু আপোনালোকে যদিহে ইউনিক আইডি এতিয়ালৈকে বনোৱা নাই তেতিয়াহ'লে ইউনিক আইডি এই যি অফিচিয়েল ৱেবছাইট আছে আপোনালোকে তাত গৈ ইউনিক আইডি বনাই ল'ব। DHE onlineadmission.mtron.in আপোনালোকে লগ ইন কৰি বনাব পাৰিব আপোনাৰ ইউনিক আইডি। ইয়াত উল্লেখ কৰি দিছে। আৰু ইয়াৰ বাবে কোনো এপ্লিকেশ্যন ফিৰ প্ৰয়োজন নাই, ইয়াত এপ্লিকেশ্যন ফি প্ৰয়োজন নাই বুলি ইয়াত উল্লেখ কৰি দিছে। আৰু ইয়াৰ সম্পূৰ্ণ মেৰিট বেচিছত হ'ব আপোনালোকে জানে। তথাপিতো এবাৰ চাই ল'ব। এইখিনি পজ মাৰি মই আপোনালোকে বন্ধুসকল পৰৱৰ্তী ভিডিঅ'ত মই PGৰ খবৰ লৈ আহিম আপোনালোকৰ বাবে। PG এডমিশ্যন কেইদৰে চলিছে বা PG এডমিশ্যন কৰিবলৈ কি কি কোৱালিফিকেশ্যন প্ৰয়োজন হ'ব তাক সম্পূৰ্ণ এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ বাবে। গতিকে তেতিয়ালৈকে মোৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।